আমি পৰহিদিনা দুজন আটক কৰিছিলোঁ, তাৰ তেওঁলোকৰ ইনফৰমেশ্যনৰ ওপৰত আকৌ বাকী আমি তিনিজন মোৱাটাৰীৰ পৰা আটক কৰিছোঁ। তেওঁলোক হ'ল জিয়াৰুল হক, ইৰফান আলী আহমেদ, বিকি এলাইচ, নাছনুৰ হুছেইন। ইয়াৰে গোটেইকেইজন, এই তিনিওজন হ'ল এওঁলোক চেলাৰ। গতিকে আমি বাকী আগতে যি দুজন এৰেষ্ট কৰিছিলোঁ তেওঁলোকৰ ষ্টেটমেণ্টৰ ওপৰত আমি বাকী এই তিনিজনক এৰেষ্ট কৰিছোঁ। আৰু এওঁলোকে বৃহত্তৰ মোৱাটাৰী অঞ্চলত ড্ৰাগছৰ প্ৰচলন কৰি সমাজৰ বিপথে পৰিচালিত কৰি আছিলে। গতিকে আমি সমূলি এই ড্ৰাগছৰ আড্ডাটো আমি ধ্বংস কৰিম বুলি আজি দুদিন আগতে মোৱাটাৰী অঞ্চলত এখন সজাগতা সভা পাতিছিলোঁ। আৰু তাৰে পদক্ষেপ হিচাপে আমি এই কাম কাৰ্যব্যৱস্থা গ্ৰহণ কৰি আছোঁ। আৰু স্থানীয় সকলো ব্যক্তিৰ সম্পূৰ্ণ সহায় সহযোগিতা আমি পাইছোঁ। গতিকে সকলোকে আমি এই ক্ষেত্ৰত ধন্যবাদ জনাইছোঁ। এইটো কণ্টিনিউ নাই, তেওঁলোকে ভাল ৰেছপণ্ড, ভাল ৰেছপণ্ড দিছে। তেওঁলোকে আমাক বিভিন্ন খবৰ দি আছে। এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কৰডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।